নমস্কাৰ আজি আমি শিকিম এক্সেলত কেনেদৰে যিকোনো টকাৰ পৰিমাণ সংখ্যাৰে লিখা থাকিলে তাক আখৰলৈ সলনি কৰিব পাৰি ই এটা পাৰ্মানেন্ট প্ৰক্ৰিয়া যিটো এটা কম্পিউটাৰত এবাৰ সম্পূৰ্ণ কৰি সেই কম্পিউটাৰৰ যিকোনো এক্সেল ফাইলত ব্যৱহাৰ কৰিব পাৰি ইয়াৰ বাবে কোনো ভিজুৱেল বেসিক আদিৰ ব্যৱহাৰ দৰকাৰ নহয় আৰু ইয়াত এটা ফাংচন নতুনকৈ ইনক্লুড হয় সেইটো হ'ল স্পেল নাম্বাৰ এক্সেলত সংখ্যাৰ পৰা আখৰলৈ কনভাৰ্ট কৰিবলৈ কোনো ইন্টাৰনেল ফাংচন নাথাকে ইয়াৰ বাবে বেলেগকৈ এডিন ইনষ্টল কৰি ল'ব লগা হয় আৰু এই ফাইলটো পাবৰ বাবে আপোনালোকে মোৰ ভিডিঅ'টোৰ ডেসক্ৰিপচনত লিংক এটা দিয়া আছে তাত গৈ ক্লিক কৰিব লাগিব আৰু ক্লিক কৰাৰ পিছত এই উইন্ডোখন আহিব আৰু ইয়াত গৈ আমি ডাউনলোডত ক্লিক কৰিব লাগিব তো ডাউনলোড হৈ গৈছে আমাৰ এতিয়া ডাউনলোড হোৱা ফাইলটো পাবৰ বাবে আমি ইয়াত ক্লিক কৰিব লাগিব আৰু যাব লাগিব শো ইন ফোল্ডাৰ অপচনটো ইয়াত গৈ আমি দেখা পাইছো যে ফাইলটো আমাৰ আহি গৈছে এতিয়া এই ফাইলটো কপি কৰিবৰ বাবে এই ফাইলটোৰ ওপৰত ৰাইট ক্লিক কৰিব লাগিব আৰু বাছি ল'ব লাগিব কপি অপচন এতিয়া এই কপি কৰা ফাইলটো আমি মাইক্ৰসফট ফোল্ডাৰত থকা এডিনছত আমি এটো পেস্ট কৰিব লাগিব তো ইয়াৰ বাবে মই ডাউনলোড ফোল্ডাৰটো ক্লোজ কৰি লৈছো এতিয়া মাই পিসি বা মাই কম্পিউটাৰ আইকনটো ডাবল ক্লিক কৰি খুলি লৈছো এতিয়া ইয়াত গৈ আমি সি ড্ৰাইভটো ওপেন কৰি ল'ব লাগিব ইয়াত থকা ইউজাৰ ডাইৰেক্টৰীটো আমি ওপেন কৰিব লাগিব এতিয়া আমি ইয়াত বাছি ল'ব লাগিব আমাৰ ইউজাৰ ফোল্ডাৰটো মোৰ ইয়াত পিডিছ নামেৰে আছে মইটো মই ওপেন কৰি লৈছো ইয়াত এড ডাটা নামৰ এটা হিডেন আইকন থাকে এটো পাবৰ বাবে আমি ভিউত মেনুত গৈ যাব লাগিব আৰু হিডেন আইটেমছটো আমি শো কৰি ল'ব লাগিব এতিয়া আমি দেখা পাইছো যে এড ডাটা নামৰ এটা হিডেন ফোল্ডাৰ ওলাই আহিছে তো এই ফোল্ডাৰটো আমি ওপেন কৰিব লাগিব এতিয়া আমি ইয়াত যাব লাগিব ৰমিং আৰু ইয়াৰ ভিতৰত আমি পাম মাইক্ৰসফট নামৰ এটা ফোল্ডাৰ ওপেন কৰি লৈছো এতিয়া আমি এডিনছ নামৰ ফোল্ডাৰটো ওপেন কৰিব লাগিব এতিয়া আমি এই খালি ফোল্ডাৰটোত আমি এই কপি কৰা ফাইলটো আমি পেস্ট কৰিব লাগিব তো ইয়াত ৰাইট ক্লিক কৰিছো আৰু পেস্ট অপচনত পেস্ট ক্লিক কৰিছো হৈ গৈছে পেস্ট তো এতিয়া আমি এই ফোল্ডাৰটো ক্লোজ কৰিম এতিয়া মই মাইক্ৰসফট এক্সেল ওপেন কৰি লৈছো আৰু আমি তাত পেস্ট কৰা এডিনছটো এতিয়া আমি মাইক্ৰসফট এক্সেলত এক্টিভ কৰি ল'ব লাগিব তো ইয়াৰ বাবে মই ফাইলত গৈছো অপচনত ক্লিক কৰিছো আৰু ইয়াত এডিনছত আমি ক্লিক কৰিব লাগিব ইয়াত আমি পাম এক্সেল এডিনছ তো এক্সেল এডিনছত ক্লিক কৰি আমি ক্লিক কৰিব লাগিব গো বুটামটো এতিয়া আমি ইয়াত দেখিছো যে স্পেল নাম্বাৰ বুলি এটা অপচন আহিছে তো আমি ইয়াত এই চেক বক্সটোত ক্লিক কৰি দিম আৰু ওকে কৰিম এতিয়া এক্সেলত স্পেল নাম্বাৰ বুলি এটা নতুন ফাংচন এডিনছৰ জৰিয়তে সংযোজন হৈ গৈছে এতিয়া আমি এই ফাংচনটোৰ জৰিয়তে যিকোনো সংখ্যা শব্দলৈ কনভাৰ্ট কৰিব পাৰিম এতিয়া মই সংখ্যা এটা লিখি লৈছো আৰু এন্টাৰ মাৰি তলত ফাংচনটো লিখিবৰ বাবে ইকুৱেল দিছো আৰু লিখিছো স্পেল নাম্বাৰ এছপি লিখাৰ লগে লগে চাওক তলত স্পেল নাম্বাৰ বুলি ফাংচনটো আহি গৈছে ট্যাব মাৰি দিলে বাকিখিনি আহি যাব আহিছে এতিয়া মই ওপৰৰ সেলটোত ক্লিক কৰি দিছো আৰু ব্ৰেকেটটো ক্লোজ কৰি এন্টাৰ প্ৰেছ কৰিছো আমি ইয়াত দেখিছো যে আমাৰ সংখ্যাটো ইয়াত আখৰত আহি গৈছে ইয়াত এটা কথা মন কৰিবলগীয়া যে আমি এই ফাংচনটোৰ জৰিয়তে অকল টকাৰ হিচাপে লিখিব পাৰিম কাৰণ দেখিছে ইয়াত সংখ্যাটো আখৰ আহোতে ইয়াত ৰুপিজ বুলি আহিছে আৰু শেষত অনলি আহিছে তো আমি এই ফাংচনটো যিকোনো টকাৰ এমাউন্ট আখৰত লিখিবৰ কাৰণে ব্যৱহাৰ কৰিব পাৰো এতিয়া আমি এই ফাংচনটো বিল এমাউন্টৰ ক্ষেত্ৰত কেনেদৰে ব্যৱহাৰ কৰিব পাৰি চাওঁ ইয়াৰ বাবে মই এখন বিল বনাই থৈছো তো এই টোটাল এমাউন্টটো আমি আখৰত লিখি চাম তো ইয়াৰ বাবে মই কাৰ্সাৰটো থৈ লৈছো আৰু ইকুৱেল দিছো টিপলে লিখিছো স্পেল আহি গৈছে মই ট্যাব প্ৰেছ কৰি দিছো এতিয়া মই এই সেলটোত ক্লিক কৰিম আৰু ব্ৰেকেটটো ক্লোজ কৰি এন্টাৰ প্ৰেছ কৰিছো আহিছে তোমাৰ গোটেই ফিগাৰটো ইয়াত দেখা গৈছে ₹2,46,200 অনলি তোমাৰ গোটেই ফিগাৰটো তোমাৰ ইয়াত আখৰত দেখা গৈছে এনেদৰে আমি এক্সেলত 99 কোটিলৈকে যিকোনো পৰিমাণৰ টকাৰ সংখ্যা আখৰে লিখিব পাৰো
আৰু এই প্ৰক্ৰিয়াটো এবাৰ সম্পূৰ্ণ কৰাৰ পিছত স্পেল নাম্বাৰ যিটো ফাংচন এইটো আপোনাৰ কম্পিউটাৰত সেভ হৈ থাকিব আৰু যিকোনো এক্সেল ফাইলত আমি ইয়াক ব্যৱহাৰ কৰিব পাৰিম। এই ফাংচনটো বিভিন্ন অফিচৰ চেলাৰী বিলতো ব্যৱহাৰ কৰিব পৰা যায়। যদি ভিডিঅ'টো ভাল পাইছে তেন্তে ভিডিঅ'টো লাইক কৰিব আৰু মোৰ বাকি ভিডিঅ'বোৰ চাবৰ বাবে চেনেলটো সাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ।